এই কাহিনীটো হল দুজন ভাই ককায়েৰ বাবলু আৰু তাবলুৰ লৰালিৰ পৰা এতিয়ালৈকে দুয়োৰে মাজত বৰ মিল আছিল একেলগে স্কুল একেলগে কলেজ আনকি বিয়াও পাতিলে একেলগে একেদিনাই উৎসৱ পৰ্ব ফুৰা চকা লৰা ছোৱালীৰ স্কুল সকলো ক্ষেত্ৰতে এওঁলোকৰ মিলা প্ৰীতি আৰু বুজাবুজি আছিল গতিকে নকলেও হ'ব যে বহাগ বিহুত যেতিয়া ঘৰটোত ৰং দিয়াৰ কথা আহিল প্ৰতি বছৰৰ দৰে বাবলু গ'ল তাবলুক ক'বলৈ ভাইটি আহিল সময় আকৌ ঘৰত নতুনকৈ ৰং দিয়াৰ কিন্তু তাবলুৱে ক'লে নহয় দাদা এইবাৰ মই তোৰ কথা মানিব নোৱাৰো কোনেনো জানিছিল যে বেৰখনৰ কথাক লৈয়েই দুয়োৰে মাজত বেৰৰ বাধা আহি পৰিব আচল কথাটো হ'ল যোৱা বছৰ যেতিয়া বেৰত ৰং দিয়াৰ পাল পৰিছিল অন্য এক্ৰেলিক ডিষ্টেম্পাৰ আনি বাবলু বিপদত পৰি গৈছিল প্ৰতি বছৰেই পেইণ্টিঙৰ চিন্তা হৈছিল কিন্তু তাবলুৱে ঘৰলৈ আনিলে বিৰলা ৱাইট ট্ৰুটোনেক্স ডিষ্টেম্পাৰ ই হ'ল হোৱাইট চিমেণ্ট আধাৰিত ডিষ্টেম্পাৰ যাক এবাৰ বেৰত যি লগায় তেওঁ পায় বছৰ বছৰ ধৰি পেইণ্টিঙৰ পৰা ৰেহাই বিৰলা ৱাইট ট্ৰুটোনেক্স ডিষ্টেম্পাৰ পেইণ্টেৰে আচল ৰং জিলিকে এনেদৰে ঘৰটো লাগে একেবাৰে নতুনৰ দৰে বাবলুৱে যেতিয়া কথাটো বুজি পালে তাবলুৰ লগত তেতিয়া হাত মিলালে বিৰলা ৱাইট ট্ৰুটোনেক্স ডিষ্টেম্পাৰ পেইণ্টে দুয়োকে পুনৰ আদৰ্শ ককাই ভাই কৰি তুলিলে বিৰলা ৱাইট ট্ৰুটোনেক্স ডিষ্টেম্পাৰ এক্ৰেলিক ডিষ্টেম্পাৰৰ তুলনাত বহু বেছি দিনলৈ ভাল হৈ থাকে আৰু আপোনাক দিয়ে ভালদৰে ধুব পৰাৰ ক্ষমতা আৰু দাগ চেকাৰ পৰা ৰেহাই লগতে ইয়াৰ ৰেডিমিক্স ফেক্টৰী মেড কালাৰৰ পৰা আপুনি পায় পেইণ্টৰ ট্ৰু টোন গতিকে এতিয়া প্ৰতি বছৰে ৰং কৰাৰ জঞ্জাল কিয় চপাই ল'ব লৈ আহক বিৰলা ৱাইট ট্ৰুটোনেক্স ডিষ্টেম্পাৰ পেইণ্ট ৰং জিলিকি ৰ'ব বছৰ বছৰ ধৰি থাকিব